ধুবুরী অসামরিক চিকিৎসালয়ত আজি পুৱা এগৰাকী 85 বছৰীয়া কোভিড-19 আক্রান্ত রোগীৰ মৃত্যু হয়। মৃত্যু মহেন্দ্রনাথ রায়ের ঘর ধুবুরী জেলার গৌরীপুর থানার অন্তর্গত ডুমুরদহ তৃতীয় খণ্ড গাঁৱত। চিকিৎসালয়খনৰ অধীক্ষক ডাক্তর ভূপেন্দ্র দাসে জনোৱা মতে বৃদ্ধগৰাকী বহুদিনৰ পৰা হৃদরোগত আক্রান্ত হৈ আছিল। যোৱা নিশা তেওঁৰ শাৰীৰিক অৱস্থা অধিক অৱনতি হোৱাত তেওঁক চিকিৎসাৰ বাবে ধুবুৰী অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হয়। অৱশ্যে ৰায় কোভিড-19ৰ RAT পৰীক্ষাত কৰাত তেওঁ কৰোণাত আক্রান্ত বুলি ফলাফল ওলায়। লগে লগে বৃদ্ধগৰাকীক চিকিৎসালয়খনৰ কোভিড আইচলেশ্যন ৱাৰ্ডত ভৰ্তি কৰাই কোভিড নিয়ম অনুসৰি চিকিৎসা প্ৰদান কৰা হয়। কিন্তু আজি পুৱা 5 বজাত বৃদ্ধগৰাকীয়ে হৃদক্ৰিয়া বন্ধ হৈ মৃত্যু হয়। আমি যে তেখেতৰ সকলোৰে আমাৰ ধুবুৰী পৰা সৈয়দ নুৰুল আমিনৰ ৰিপৰ্ট, নিউজ নেষ্ট। নিউজ নেষ্ট, উই আৰ আনষ্টপেবল।